Namaskar. Studio at Mori Tumuni Setia. Apolka Sai said the CrossCurrent. Pun Protomi Apolkok, Dibolo Lusu, Kevato, Gruta Punahobor. Zodmu Kasmiro, Tontrak Badi, Granite Akramon. As on Provaki Shomikor, Mitur Biporite, Duzon Ahoto. Ukurbara Zodmu Kasmiro Pranu said Tiniko Hotor, Poite Harkorar, Tinibosor Hompuno. As our noise sonor pass Agosto, Zodmu Kasmiro Pora, Poite Harkora Hosil, Onus. দামবৃদ্ধি আৰু নিবনুৱা সমস্যাৰ বিৰুদ্ধে আজি কংগ্ৰেছে দেশজুৰি ৰূপায়ণ কৰিব বিক্ষোভ কাৰ্যসূচী সংসদ ভৱন ৰাষ্ট্ৰপতি ভৱন আৰু ৰাজ্যসমূহৰ ৰাজভৱন ঘেৰাও কৰিব কংগ্ৰেছে প্ৰধানমন্ত্ৰীৰ বাসগৃহও ঘেৰাও কৰিবলৈ চলাব চেষ্টা কিন্তু এই প্ৰতিবাদী কাৰ্যসূচীৰ বাবে কংগ্ৰেছক দিয়া হোৱা নাই অনুমতি দিল্লীত জাৰি 144 ধাৰা নেচনেল হেৰাল্ড গুছৰত কংগ্ৰেছ নেতা মল্লিকাৰ্জুন খৰগেক ইডিৰ আধ ঘণ্টা ধৰি জেৰা ৰাহুল গান্ধীৰ ভাষ্য মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলে ভয় Sanjay Rauter paso TD's summon Rauter potni Borcha Rauteloi. 1000 koti tokia patra sal punor bikas porijojonar kelengkari jorito huar sandehot summon jari korise ED. Ifale 8 agosto loike Sanjay Rauter ED jimaloi peron Mumbai Uchcho Nyayalay. Taiwanor himanto thothot sinor juddhor akhora juddhor ongkho sorupe Japanor hagori onsololoi sinor 9 ta koi ballistic missile nikhe. Binimoy thole rakkha kora hobo Taiwanor অখণ্ডতা প্ৰথমবাৰৰ বাবে লং জাম্পত ভাৰতে লাভ কৰিলে পদক 8.08 মিটাৰ দূৰত্বলৈ জপিয়াই ৰূপৰ পদক লাভ কৰে মুৰলী শ্ৰী হংকৰে লোকপ্ৰিয় গোপীনাথ বৰদলৈ 72 সংখ্যক মৃত্যু দিবস লোক কল্যাণ দিবস হিচাপে উদযাপন কৰিছে ৰাজ্য চৰকাৰে সততা আৰু নিষ্ঠাৰে কাম কৰা কেইবাজনো কৰ্মচাৰী শুক্ৰবাৰে পুৰস্কৃত কৰিব ৰাজ্য চৰকাৰে নৰবাৰ জনাইছো দিনটোৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ জম্মু কাশ্মীৰত সন্ত্ৰাসবাদীৰ গ্ৰেনেড আক্ৰমণ এজন প্ৰবাসী শ্ৰমিকৰ মৃত্যুৰ বিপৰীতে দুজন আহত মৃত শ্ৰমিকজন বিহাৰৰ সাকুৱা পাৰসাৰ মহম্মদ মমতাজ আহত দুজন বিহাৰৰ ৰামপুৰৰ মহম্মদ আৰিফ আৰু মহম্মদ মসবুল বুলি জানিব পৰা গৈছে শুকুৰবাৰে জম্মু কাশ্মীৰৰ পৰা অনুচ্ছেদ 370 প্ৰত্যাহাৰ কৰাৰ 3 বছৰ সম্পূৰ্ণ হৈ গৈছে 2019 চনৰ 5 আগষ্টত জম্মু কাশ্মীৰৰ পৰা প্ৰত্যাহাৰ কৰা হৈছিল অনুচ্ছেদ 370 দামবৃদ্ধি আৰু নিবনুৱা সমস্যাৰ বিৰুদ্ধে আজি কংগ্ৰেছে দেশজুৰি ৰূপায়ণ কৰিব বিক্ষোভ কাৰ্যসূচী সংসদ ভৱন ৰাষ্ট্ৰপতি ভৱন আৰু ৰাজ্যসমূহৰ ৰাজভৱন ঘেৰাও কৰিব কংগ্ৰেছে প্ৰধানমন্ত্ৰীৰ বাসগৃহও ঘেৰাও কৰিবলৈ চেষ্টা চলাব কিন্তু এই প্ৰতিবাদী কাৰ্যসূচীৰ বাবে কংগ্ৰেছক দিয়া হোৱা নাই অনুমতি দিল্লীত জাৰি 144 ধাৰা নেচনেল হেৰাল্ড গুছৰত কংগ্ৰেছ নেতা মল্লিকাৰ্জুন খৰগে কেডিৰ আধ ঘণ্টা ধৰি জেৰা ৰাহুল গান্ধীৰ ভাষ্য মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলে ভয় নকৰো সঞ্জয় রাউটৰ পাছত ইডিৰ সমন রাউটৰ পত্নী বৰ্ষা রাউটলৈ 1000 কোটি টকা পাত্র সাল পুনৰ বিকাশ পৰিযোজনাৰ কেলেংকাৰীত জড়িত হোৱাৰ সন্দেহত সমন জাৰি কৰিছে ইডিয়ে ইফালে 8 আগষ্টলৈকে সঞ্জয় রাউটক ইডিৰ জিম্মালৈ প্ৰেৰণ মুম্বাই উচ্চ ন্যায়ালয়ৰ টাইৱানৰ সীমান্তত হঠাৎ চীনৰ যুদ্ধৰ আখৰা যুদ্ধৰ অংশস্বৰূপে জাপানৰ সাগৰীয় অঞ্চললৈ চীনৰ 9টাকৈ বেলিষ্টিক মিছাইল নিক্ষেপ চীনৰ টাইৱানৰ ঘোষণা যিকোনো মূল্যৰ বিনিময়ত হলেও ৰক্ষা কৰা হ'ব টাইৱানৰ অখণ্ডতা প্ৰথমবাৰৰ বাবে লং জাম্পত ভাৰতে লাভ কৰিলে পদক 8.08 মিটাৰ দূৰত্বলৈ জপিয়াই ৰূপৰ পদক লাভ কৰে মুৰলী শ্ৰী হংকৰে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ 72 সংখ্যক মৃত্যু দিবস লোক কল্যাণ দিবস হিচাপে উদযাপন কৰিছে ৰাজ্য চৰকাৰে সততা আৰু নিষ্ঠাৰে কাম কৰা কেইবাজনো কৰ্মচাৰীক শুক্ৰবাৰে পুৰস্কৃত কৰিব ৰাজ্য চৰকাৰে